Hey guys, welcome to Education for You. So guys, আজি আমি এই ভিডিওটো ডিসকাস কৰিম এটা খুব গুৰুত্বপূৰ্ণ টপিক আৰু সেইটো হৈছে বায়োগ্ৰাফি হয় আপোনালোকক মই সুধিছিলোঁ যে আপোনালোকক বায়োগ্ৰাফি লাগে নে নালাগে ফেমাস পাৰ্চনেলিটিজৰ বায়োগ্ৰাফি লাগে নে নালাগে আৰু আপোনালোকৰ মেক্সিমামে 90% লাগে বুলি কৈছিলে আৰু খুব কম পাৰ্চেণ্টে নালাগে বুলি কৈছে চ' যিহেতু মেক্সিমাম পাৰ্চেণ্টে লাগে বুলি কৈছে চ' মই ভাবিলোঁ কি বায়োগ্ৰাফিৰ ওপৰত ভিডিঅ' বনাটো ভাল হ'ব কাৰণ ইয়াৰ জৰিয়তে আপোনালোকে বহুত কথা নজনা কথা এগৰাকী ব্যক্তিৰ ব্যক্তিগত জীৱনৰ নজনা কথা জানিব পাৰিব আৰু লগতে আপোনাৰ জ্ঞান বৃদ্ধি হ'ব আৰু লগতে আপুনি আপোনাৰ এক্সামৰ পাৰ্পাজতো এইবোৰ বহুত বেছি গুৰুত্বপূৰ্ণ হয় চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব মোৰ এই প্ৰচেষ্টাক আপোনালোকে শলাগ নললেও আপোনালোকে বেয়া নাপায় যেন আৰু আপোনালোকে মোক সঁহাৰি জনায় যাতে মই আগুৱাই লৈ যাব পাৰোঁ এই যিখিনি মোৰ মই যিটো ষ্টেপ লৈছোঁ আৰু আপোনালোকে ছাজেষ্ট কৰিব কাৰ কাৰ বায়'গ্ৰাফি আপোনালোকে বিচাৰে তেতিয়াহে মই ভালদৰে বনাব পাৰিম অ'কে চ' আমি আজিৰ ভিডিঅ'টো ডিছকাছ কৰিম বায়'গ্ৰাফি অফ চুকাফা চ' যিহেতু আমি অসমীয়া মানুহ তো অসমৰ আমাৰ আহোমসকলৰ আমাৰ বা অসমীয়াবিলাক কেনেকৈ আহিল ক'ৰ পৰা আহিল সেই সকলোবোৰ আমি কি কৰিম আমি জনাটো অতি বেছি জৰুৰী আৰু সেই তাৰ উদ্দেশ্যেই মই চুকাফাৰ বায়'গ্ৰাফিটো লৈছোঁ যাতে আপোনালোকে গম পায় যিগৰাকী ব্যক্তি আমাৰ আহোম ডাইনেষ্টিটো আমাৰ আহোম ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল সেই ব্যক্তিগৰাকীটো আচলতে ক'ৰ পৰা আহিছিল কেনেকৈ আহিল কি কৰিলে অসমত আহি আৰু কেনেকৈ আমি অসমীয়া হৈ গ'লোঁ হা চ' লেটছ ষ্টাৰ্ট অ'কে প্ৰথমতে তেওঁৰ ব্ৰিফ ডেছক্ৰিপশ্যন এটা দি লওঁ তেওঁৰ নাম হৈছে চুকাফা হয় চুকাফা তেওঁ জন্ম পাইছে 1189 তো 1189ত তেওঁ জন্ম হৈছে আৰু তেওঁ ক'ত জন্ম পাইছে তেওঁ জন্ম পাইছে মং মাও চাইনা তো চাইনাৰ মং মাওত তেওঁ জন্ম পাইছে আৰু তেওঁৰ পিতৃৰ নাম ফাদাৰ্ছ নেম ইজ চাও চেং নেউ হয় চাও চেং নেউ যিটো চাইনিজ মানুহ হয় তেওঁলোক তো চাইনাৰ পৰা যিহেতু তেওঁলোক আহিছে আৰু নামবিলাকো এনেকুৱা চাইনিজ টাইপৰে হয় অলপমান টাং টুইষ্টাৰ টাইপৰ তো চাও চেং নিউ হিজ ফাদাৰ্ছ নেম আৰু তেওঁৰ মাতৃৰ নাম আছিলে ব্লেক খম চেন অ'কে তো এইখিনি তেওঁৰ ব্ৰিফ ডেছক্ৰিপশ্যন এতিয়া আমি আগলৈ গৈছোঁ অ'কে প্ৰথমতে তেওঁৰ পিতৃৰ বিষয়ে আমি জানি লওঁ চুকাফাৰ পিতৃ তো পিতৃৰ নাম কি আছিলে চাও চেং নিউ চাও চেং নিউনো ক'ৰ আছিলে আমি এইটো জানি লওঁ তো চুকাফাৰ ফাদাৰ was a prince from Mongri Mongram Mongri Mongram namor eta thai China eta thai teo ki asile Sukafar pitri egora ki prince asile aru teo ki korisile hei prince gora ki Mong Mao jot mane Sukafar janma hoise Mong Mao Mong Mao loike teo ki korisil travel korisil aru teo ট্ৰেভেল কিয় কৰিছিল এইটো মানে আমাৰ হিষ্টৰিয়ানসকলে কৈছে যে মষ্ট প্ৰবেবলি তেওঁ ৰাজ্য জয় কৰিবৰ কাৰণে আহিছিল এক্সপিডিশ্যনৰ কাৰণে আহিছিল বিভিন্ন ৰাজ্য যিহেতু তেওঁলোকে নিজৰ বশৱৰ্তী আগৰ ৰজাবিলাকে কৰিব বিচাৰিছিল চ' নিশ্চয়কৈ তেওঁ সেই মংৰি মংৰামৰ পৰা মং মাওলৈ ৰাজ্য জয় কৰিবৰ কাৰণে আহিছিল আৰু তাত আহি তেওঁ মং মাওত কি কৰিছিলে তেওঁ ছিষ্টাৰ অফ দ্য ৰুলাৰ অফ মং মাও মং মাওৰ যিগৰাকী ৰুলাৰ আছিলে তেওঁৰ ছিষ্টাৰ তেওঁৰ ভনীয়েকক তেওঁ বিয়া কৰাই লয় কোনে চুকাফাৰ পিতৃ মানে চুকাফাৰ মাকক তেওঁ মাকক বিয়া কৰাই লয় চুকাফাৰ পিতৃয়ে আৰু তেতিয়াই তাতেই চুকাফাৰ কি হয় মং মাওত জন্ম হয় 1189 CE তো 1189 CE চুকাফা জন্ম পায় তাতে অ'কে মং মাওত তাৰপিছত চুকাফাহঁত তাত তেওঁলোক তাতেই থাকিলে তাৰপিছত তেওঁৰ যিগৰাকী আংকল মিনছ তেওঁৰ মাদাৰৰ ব্ৰাদাৰ অ'কে মামাগৰাকী তেওঁ কি নাছিলে নো মেল হেয়াৰ তেওঁৰ কোনো পুত্ৰ উত্তৰাধিকাৰী নাছিলে আৰু নাথাকা কাৰণে কি কৰিলে চুকাফাকে কি কৰিলে প্ৰিন্স বনাই দিলে মং মাওৰ তো মং মাওৰ প্ৰিন্স তেওঁক বনাই দিয়া হ'ল আৰু এনেকৈ তেওঁ প্ৰিন্স হিচাপে 19 ইয়াৰ্ছ কি কৰিছিল মং মাওত ৰুল কৰিছিল অ'কে ফৰ 19 ইয়াৰ্ছ তেওঁ মং মাওত এগৰাকী প্ৰিন্স হিচাপে এগৰাকী তেওঁ কি কৰিছিলে তাত ৰাজত্ব কৰিছিলে
তাৰপিছত সেই তেওঁ যি প্ৰিন্স বনোৱা হৈছিল সেইটো এটা চুক্তি আছিলে যে তেওঁ 19 ইয়াৰ্ছে কি কৰিব পাৰিব, তাত ৰাজত্ব কৰিব পাৰিব, তাৰপিছত নোৱাৰে। চ' সেই চুক্তিটো যেতিয়া খতম হ'ল, তেওঁৰ গ্ৰেণ্ড মাদাৰে কি কৰিলে, তেওঁক গুচি আহিব দিলে ক'ৰ পৰা, মংমাওৰ পৰা। ত' তেওঁ যেতিয়া সেই চুক্তি শেষ হোৱাৰ পিছত তেওঁ কি কৰিলে, হি লিভ দ্য থ্ৰোন, তেওঁৰ থ্ৰোন এৰি গুচি আহিলে, ৰাজসিংহাসন এৰি গুচি আহিলে। আৰু তেওঁ কি কৰিলে, তেওঁ লগতে কি কৰিছে, 1215 চনত তেওঁ কি কৰিছে, গুচি আহিছে তাৰ পৰা। আৰু তেওঁ লগত 3 গৰাকী কুইন আনিছে, দুটা সন্তান, পুত্ৰ সন্তান আৰু এগৰাকী জীয়ৰী। তেওঁ নিজৰ 3 গৰাকী কুইন আছিলে, 2টা সন্তান, পুত্ৰ সন্তান, এগৰাকী ছোৱালী আছিলে। আৰু লগতে তেওঁ ছোলজাৰ্ছসকলকে লগ লগাই মুঠ 9000টা পিপল মংমাওৰ পৰা কি কৰিছিল, গুচি আহিছিল। আৰু লগতে তেওঁলোকে 300 কেভেলৰিজ এণ্ড 2 এলিফেণ্টছ লৈ আহিছিলে। চ' ঘোঁৰা, অশ্বাৰোহী আৰু হাতী, এনেকুৱা ধৰণে তেওঁ 300টা কি কৰিছিলে, লৈ আনিছিলে। 2টা হাতী আনিছিলে, 300টা অশ্বাৰোহী আনিছিলে, হয়। আৰু এনেকুৱাকৈ তেওঁলোকে কি কৰিছে, মংমাও এৰি গুচি আহে। আৰু তেওঁলোকে আহি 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 কি কৰে, এণ্টাৰ থ্ৰু মিট্টিকিয়ানা মগাওঁ, মিট্টিকিয়ানা মগাওঁ এণ্ড দ্য আপাৰ ইৰাৱাৰী ৰিভাৰ ভেলি। তো মিট্টিকিয়ানা মগাওঁ আপাৰ ইৰাৱাৰী ৰিভাৰ ভেলীত তেওঁলোকে কি কৰে, তেওঁলোকে ৰয়। আৰু তেওঁলোকে কি কৰে, হি ষ্টপড এট মেনি প্লেচেছ। আৰু এনেকৈ তেওঁ বহুত জাগাত কি হয়, জিৰণি লৈ লৈ তেওঁলোকে কি কৰিছিল, আহি আছিল। আৰু আহি আহি তেওঁলোকে কি পালে, নাং য়াং লেক পালে ইন 1227। আৰু নাং য়াং লেক তেওঁলোকে 1227 পায়, তাতে নগাসকলক কি পালে, লগ পালে নাং য়াং লেকত। আৰু নগাসকলক যেতিয়া লগ পালে, তেওঁলোকে নগাসকলক কি কৰে, ডিফিট কৰে, হৰুৱায়। নগাসকলে সেই নাং য়াং লেকৰ ওচৰে পাজাৰে, নগা পৰ্বতৰ ওচৰে পাজাৰে তেওঁলোকে কি কৰিছে, ৰাজত্ব কৰি আছিলে। আৰু তেওঁলোকে আহি নগাসকলক পৰাস্ত কৰে। আৰু তাৰপিছত তেওঁলোক কি কৰে, এই চুকাফা আৰু তেওঁৰ মানুহখিনিয়ে আহি পাটকাই পৰ্বত কি কৰে, পাটকাই হিলছ এট দ্য পাংচাও পাছ তেওঁলোকে কি কৰে, অতিক্ৰম কৰি আহে। আৰু আহি নামৰূপত ব্ৰহ্মপুত্ৰ উপত্যকাৰ নামৰূপত কি কৰে, তেওঁলোকে প্ৰৱেশ কৰে 1228 চনত, ঠিক আছে, 1228 চন। চ' এনেকুৱা ধৰণে তেওঁলোকে আহি আমাৰ অসমত প্ৰৱেশ কৰে। আৰু এনেকুৱাকৈ তেওঁলোকে পাটকাই পৰ্বতৰ পাৰ হৈ নামৰূপ অসমলৈ আহিবৰ কাৰণে টোটেল তেওঁলোকক 13 বছৰ লাগে। আৰু এই 13 বছৰৰ যাত্ৰাত তেওঁলোকে বিভিন্ন ঠাইত জিৰণি লৈ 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 আহিছিল। আৰু আহি তেওঁলোকে কি কৰে, আহোম কিংডম প্ৰতিষ্ঠা কৰে অসমত 1228 চনত। চ' এইখিনি তেওঁৰ মানে আৰম্ভণি যাত্ৰা। তাৰপিছত আহি তেওঁ কি কৰে, অসমত আহি বিভিন্ন জাতিৰ সৈতে, বিভিন্ন জনজাতিৰ সৈতে কি কৰে, তেওঁ যুদ্ধত লিপ্ত হয়। আৰু যুদ্ধত লিপ্ত হৈ কি কৰে, তেওঁ বিভিন্ন কিংডম নিজৰ বশৱৰ্তী কৰে। লাইক চুতীয়া কিংডমক হেৰুৱায়, মৰাণক হেৰুৱায়, বৰাহীসকলক, কছাৰীসকলক, বাৰভূঞাসকলক, দফলা চুংগীসকলক, দৰং কিংডম। চ' এনেকুৱা ধৰণে তেওঁ মুঠ 7টা কিংডম কি কৰে, নিজৰ তলতীয়া কৰি লয় অসমত আহি। আৰু তেওঁ আৰু মানুহখিনিও তেওঁৰ কি কৰে, তেওঁৰ তলত তলত মানে তেওঁক সকলোৱে কি কৰে, তেওঁৰ মানে ৰাজত্ব, তেওঁৰ যিটো ৰাজবংশ, আহোম বংশ যিটো প্ৰতিষ্ঠা কৰিছিল, সেই বংশটো স্প্ৰেড হোৱাত গোটেইখিনিয়ে তেওঁলোকক কি কৰিছিল, সহায় কৰিছিল। আৰু তেওঁ পাটকাই পৰ্বতৰ যিখিনি মানুহ আছিল তেওঁলোকক খুব সুন্দৰভাৱে তেওঁ ট্ৰিট কৰিছিল। তাৰপিছত তেওঁ কি কৰিছিল, আৰু 2গৰাকী তেওঁ কুইন বনাইছিলে। এগৰাকী আছিলে ডটাৰ্ছ অফ বডৌচা, বডৌচাৰ ডটাৰ্ছক বিয়া কৰাইছে। তাৰপিছত মটক চিফ এণ্ড ডটাৰ্ছ অফ বডৌচা, তাৰপিছত আকৌ বডৌচাৰ ডটাৰক বিয়া কৰাইছে মটক চিফৰ এণ্ড থাকুমাথা, তাৰপিছত বৰাহী চিফ, এই সকলোবোৰৰ জীয়ৰীবিলাকক তেওঁ কি কৰিছিল, বিয়া কৰাই লৈছিলে। আৰু তেওঁলোকৰ সৈতে এটা ভাল সম্পৰ্ক গঢ়ি তুলিছিল। দেন হি এভইডেড ৰিজনছ দ'জ ৱেৰ হেভিলি পপুলেটেড ডিউৰিং হিজ এক্সটেনশ্যন। আৰু তেওঁ যেতিয়া ৰাজত্ব তেওঁৰ কি কৰিছিল, তেওঁ ৰাজবংশ যেতিয়া মানে বিস্তাৰ কৰি আছিল, তেতিয়া তেওঁ যিবোৰ হেভিলি পপুলেটেড এৰিয়া আছিল সেইবোৰ কি কৰিছিল, তেওঁ
এইবোৰ এৰিয়া এভইড কৰিছিল। আৰু তেওঁ যিখিনি চলজাৰ্ছ আছিলে আৰু আহোম আহোমৰ যিখিনি মানুহ তেওঁ মানে তেওঁ নিজৰ বশৱৰ্তী যিখিনি কৰি লৈছিলে আৰু তেওঁলোকক উৎসাহ যোগাইছিলে যে ওচৰৰ পাজৰ নিজৰ লোকেলিটিৰ মাজতে বিয়া বাৰু কৰাটো অতি জৰুৰী আৰু তেতিয়া সকলো মানুহখিনিৰ মাজত এটা কৰ্ডিয়েল ৰিলেশ্যনশ্বিপ গঢ়ি উঠে। তাৰপিছত তেওঁলোকৰ পৰাই কি হৈছে কাল্টিভেশ্যন অফ ৱেট ৰাইচ কাল্টিভেশ্যনৰ যিটো টেকনিক সেইটো তেওঁলোকে শিকালে চুকাফা তেওঁলোকে লৈ আহিছে সেই টেকনিকটো আৰু আহি আমাৰ অসমত তেওঁ অসমীয়া মানুহবিলাক আমাৰ মানুহখিনিক কি কৰিলে শিকালে আৰু তেতিয়াৰ পৰাই এই ৱেট ৰাইচ কৰাৰ মানে প্ৰথাটো আৰম্ভ হ'ল। তাৰপিছত বৰাহীসকল আৰু মৰাণসকলে চুকাফাক কি নাম দিছিলে কল চুকাফা আৰু তেওঁৰ মানুহখিনিক কি নাম দিছিলে হাচাম বুলি মাতিছিলে। তিব্বেটো বাৰ্মিজ এটা লেংগুৱেজ এইটো হাচাম বুলি কৈছিলে আৰু এই হাচামটোৱে পিছলৈকে গৈ আছাম হৈছিলে। আৰু আছাম আৰু হাচামৰ পৰা আছাম হৈছে আৰু পিছলৈ আৰু আৰু যিখিনি মানুহ এই আছামত মানে থাকিছিলে মানে চুকাফাৰ বশৱৰ্তী হৈ থকাখিনিকে আহোম বুলি কোৱা হৈছিলে। অ'কে তো এনেকুৱা ধৰণে অসম আৰু আহোমৰ মানে নামটো ষ্টাৰ্ট হয়। তাৰপিছত অ'ভাৰ দ্য নেক্সট ফিউ ইয়াৰ্ছ হি মুভ ফ্ৰম প্লেচ টু প্লেচ বহুত জেগা তেওঁ ঘূৰিছিলে ইন চাৰ্চ অফ ৰাইট কেপিটেল তেওঁ কেপিটেল ক'ত মানে প্ৰতিষ্ঠা কৰিব তেওঁৰ ৰাজধানী প্ৰতিষ্ঠাৰ বাবে বিভিন্ন জেগা তেওঁ কি কৰিছিলে ঘূৰি ফুৰিছিলে আৰু আহি অৱশেষত লখেন তেলচানিয়াৰ বুঢ়ীদিহিং ৰিভাৰ বুঢ়ীদিহিং নদীৰ ওচৰত তেওঁ কি কৰিলে এটা প্ৰভিন্স এটা তেওঁৰ টেৰিটৰী এটা তেওঁ জিলা টাইপৰ এটা বনালে তাতে। তাৰপিছত আকৌ হি কেম বেক ডাউন দ্য ৰিভাৰটোৰ তলত আহি তেওঁ কি কৰিলে এটা টিপামত কি কৰিলে তেওঁ ৰাজত্ব আৰম্ভ কৰিলে। তাৰপিছত তেওঁ কি কৰিলে তেওঁৰ পিছৰ সময়খিনিত 1236 তেওঁ মুংলাং অভয়পুৰত মুভ কৰিলে তাতেও তেওঁ ৰাজত্ব কৰিলে হাবুঙত মুভ কৰিলে ধেমাজিৰ তাৰপিছত লিগিৰিগাঁও নাজিৰা তাৰপিছত শিমলুগুৰিত তেওঁ মুভ কৰিলে আৰু এনেকৈ তেওঁ বিভিন্ন জেগা মুভ কৰি বিভিন্ন জেগা ঘূৰি তেওঁ এটা প্ৰপাৰ কেপিটেল প্ৰতিষ্ঠা কৰাৰ সন্ধানত ঘূৰি ঘূৰি লাষ্টত তেওঁ কি কৰিলে চৰাইদেউ শিৱসাগৰ টাউনত কি কৰিলে তেওঁ ফাইনেলি কেপিটেল অফ আহোম কিংডম তেওঁ গঢ়ি তুলিলে। আৰু তেওঁ ডাঙৰীয়া অফিচ অফ দ্য ডাঙৰীয়াছ ডাঙৰীয়াসকলৰ অফিচাৰ্ছ দুটা পদৰ সৃষ্টি কৰিছিলে এটা হৈছে বুঢ়াগোসাঁই আৰু বৰগোসাঁই। তাৰপিছত তেওঁ আকৌ চালি ৰাইচ কাল্টিভেশ্যন শালি ধানৰ কাল্টিভেশ্যনৰ তিনিটা লাৰ্জ ফাৰ্ম গঢ়ি তুলিছিলে এটা হৈছে বৰাখোৱা খাত তাৰপিছত এটা হৈছে এঙেৰা খাত আৰু কাচিকালা খাত হয় চ' এইকেইটা লাৰ্জ ফাৰ্মছ গঢ়ি তুলিছিলে। আৰু এইগৰাকী ব্যক্তি 1228 তেওঁ মৃত্যুমুখত পৰে আৰু তেওঁৰ মৃত্যুৰ পিছত কি হয় তেওঁ যেতিয়া মৃত্যু হয় এই দিনটোক 2 ডিচেম্বৰৰ 2 তাৰিখ এইটো চুকাফা দিৱস অৰ আহোম দিৱস হিচাপে বা অসম দিৱস হিচাপে চেলিব্ৰেট কৰা হৈছে এজ এ মাৰ্ক অফ ৰেচপেক্ট ফৰ দিছ গ্ৰেট পাৰ্চনেলিটি হয়। আৰু তেতিয়াৰ পৰাই আমাৰ অসমত এই দিৱসটো অসম দিৱস হিচাপে চেলিব্ৰেট কৰি আছে আৰু এতিয়াও এইটো কৰা হয়। আৰু তেওঁৰ নামত মেমৰিয়েলছো বহুত বনোৱা হৈছে লাইক চুকাফা সম্মানিক ক্ষেত্ৰ যোৰহাটত আছে চুকাফা ভৱন খানাপাৰা চুকাফা ভৱন ডিব্ৰুগড়ত আছে আৰু এখন ক্ৰুজি আছে ইন দ্য নেম অফ আৰ ভি চুকাফা ফ্লাইং অন ব্ৰহ্মপুত্ৰ তো ব্ৰহ্মপুত্ৰটো আছে। চ' এনেকুৱা ধৰণে তেওঁ আহোম ৰাজবংশৰ প্ৰতিষ্ঠা কৰি আমাৰ অসমখনক কি কৰিছিলে বহুতখিনি মানে অৱদান আগবঢ়াইছিলে কালচাৰেলি লিটাৰেলি তাৰপিছত আকৌ ইকনমিকেলি বহুতখিনি অসমক ডেভেলপ কৰি থৈ গৈছে হয়। চ' এইখিনি হৈছে চুকাফাৰ ব্যক্তিগত জীৱনৰ কথা আৰু আহোম কিংডমৰ লগত জড়িত তেওঁৰ মৃত্যুৰ পিছত আহোম কিংডমটো বহুত বেছি স্প্ৰেড হৈ গৈছিল তো আমাৰ অসমত 600 বছৰ ৰাজত্ব কৰিছিল। চ' সেই সকলোবোৰ বিষয়ে জানিবলৈ হ'লে আমি প্ৰতিগৰাকীৰ বিষয়ে বেলেগ বেলেগকৈ জানিব লাগিব যেতিয়া আমি খুব সুন্দৰভাৱে জানিব পাৰিম। আৰু আহোম কিংডমৰ ওপৰত মই অলৰেডি ভিডিঅ' এটা বনাইছোঁ আপোনালোকে চেক কৰি ল'ব সেইটো যদি চাব বিচাৰে আহোম বংশটোৰ সকলোবোৰ ৰজাৰ বিষয়ে যদি জানিব বিচাৰে তো মই সেইটো আপোনালোক ডিছক্ৰিপশ্যন বক্সত লিংকটো দি দিম চাই ল'ব আৰু মোক কমেণ্ট বক্সত জনাই দিব যে আপোনালোকে নেক্সট কাৰ ওপৰত কি বিচাৰে বায়'গ্ৰাফি বিচাৰে কোনগৰাকী ব্যক্তিৰ ওপৰত। চ' মই কাম কৰিব চেষ্টা কৰিম যিমানখিনি পাৰোঁ আপোনালোকে ইনফৰ্মেশ্যন দিবৰ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব। থেংক ইউ এণ্ড হেভ এ নাইচ ডে।